কাৰ্বি মহিলাসকলে মুখখনত কলাদাস কিয় লগায়? সেউজীয়া কাৰ্বি আংলঙত মনোমোহা প্ৰাকৃতিক সৌন্দৰ্যৰ লগতে আছে কাৰ্বি জনজাতীয় লোকসকলৰ আকৰ্ষণীয় কৃষ্টি সংস্কৃতি। এসময়ত কাৰ্বি লোকসকলৰ সমাজত দুগজিৰ অৰ্থাৎ মুখখনত কলাদাস লগোৱা প্ৰথা আছিল। প্ৰথাটো আছিল কেৱল নাৰীসকলৰ বাবে। বৰ্তমানেও প্ৰায় 80-90 বয়সৰ মহিলাৰ মুখখনত দুগজিৰ দেখিবলৈ পোৱা যায়। দুখ বা দুগজিৰ কেৱল কাৰ্বি মহিলাসকলে যে লগোৱা তেনে নহয়। তিব্বত, বাৰ্মা, থাইলেণ্ড, ইণ্ডোনেছিয়া আদি দেশৰ জনজাতীয় নাৰীসকলেও দুগজিৰ অথবা মুখখনত কলাদাস লগোৱা দেখিবলৈ পোৱা যায়। কাৰ্বি সমাজত দুগজিৰ প্ৰথাটো কেতিয়া আৰু কেনেকৈ আহিল? কাৰ্বিসকলৰ লোককথা আৰু লোকগীতৰ মতে অসমত মানসকলৰ আক্ৰমণৰ সময়ৰ পৰা কাৰ্বি নাৰীৰ সমাজত দুগজিৰ লগোৱা প্ৰথাটো আৰম্ভ হৈছিল। সেই সময়ছোৱাত মান ৰজাৰ মন্ত্ৰীসকলে কাৰ্বি ৰূপৱতীসকলক বহুত অত্যাচাৰ কৰিছিল। মানৰ অত্যাচাৰৰ পৰা ৰক্ষা পাবলৈ নিজৰ ধুনীয়া চেহেৰাটো আপচু কৰিবলৈ দুগজিৰ লগোৱা আৰম্ভ কৰে আৰু পিছত এই দুগজিৰটো কাৰ্বি সমাজত কৃষ্টি হিচাপে ৰ'ল। দুগজিৰ লগোৱা প্ৰয়োজনীয় সামগ্ৰীসমূহ তিনিটা বেতৰ কাঁইট, সৰিয়হ তেল, চিবোৰ ৰস, ফুই। প্ৰায় 13-14 বছৰ বয়সৰ ছোৱালীক কপালৰ পৰা থুতৰিলৈ তিনিটা বেতৰ কাঁইটেৰে খচি দুগজিৰ লগোৱা হয়। দুগজিৰ লগোৱা পাছত তিনিদিনলৈ কপালত কপাহী কাপোৰেৰে বান্ধি থয় আৰু সেই তিনিদিনত গা ধোৱা লগতে ঘৰত বাচন বৰ্তন স্পৰ্শ কৰাৰ নিষেধ। ১৯ শতিকাৰ পৰা কাৰ্বি সমাজত দুগজিৰ লগোৱা প্ৰথা শ্ৰাস পাবলৈ ধৰে আৰু বৰ্তমানত দুগজিৰ প্ৰথাটো কাৰ্বি সমাজৰ পৰা সম্পূৰ্ণ বিলুপ্ত হয়। আজিৰ তাৰিখত কাৰ্বি সমাজে দুগজিৰ প্ৰথা বিলুপ্তি হোৱাটো কোনো আক্ষেপ নকৰে, বৰঞ্চ ভালহে পালে। কাৰ্বিসকলৰ দুগজিৰ প্ৰথাটো বৰ্তমান কেৱল ইতিহাস হিচাপে ৰ'ল। মনোজ সিং, লোকেলিটি, অসম।